অব্যাহত কৃষ্ণেন্দু নাথৰ দুৰ্নীতিৰ কলা পৃষ্ঠা পোহৰলৈ এটাৰ পাছত আন এটা দুৰ্নীতিৰ তথ্য কিয় নীৰৱ আৰক্ষী প্ৰশাসন সৰ্বশিক্ষাৰ কনিষ্ঠ অভিযন্তা কৃষ্ণেন্দু নাথৰ দুৰ্নীতিৰ তথ্য পোহৰলৈ অহাৰ পাছতো অব্যাহত ৰাখিছে কেলেংকাৰীৰ কলা বজাৰ নাথৰ বিৰুদ্ধে ব্যৱস্থা ল'বলৈ কিয় অপৰাধ জিলা প্ৰশাসন ৰাতাবাৰীৰ বিধায়কৰে থকা গোপন বুজাবুজিৰ বাবেই কোনো ব্যৱস্থা গ্ৰহণ নকৰে নেকি কনিষ্ঠ অভিযন্তাৰ বিৰুদ্ধে ভিজন প্ৰাগৰ ধাৰাবাহিক বাতৰি সম্প্ৰচাৰৰ পাছত 1293 নং সোণাইচৰা বিদ্যালয়ত কৃষ্ণেন্দু নাথে ঘূৰাই দিলে 61,700 টকা কিয় ঘূৰাই দিলে উক্ত টকাখিনি 23 জুনত কনিষ্ঠ অভিযন্তালৈ ৰিপৰ্ট কাৰ্ড বিচাৰি নিৰ্দেশনা জাৰি কৰিছিল সৰ্বশিক্ষাৰ দায়িত্বত থকা ধ্ৰুৱজ্যোতি পাঠকে কিন্তু ইয়াৰ পাছতো অব্যাহত আছে ধৃত অভিযন্তাৰ দুৰ্নীতি ৰাতাবাৰীৰ 506 নং শ্যামাপ্ৰসাদ নিম্ন প্ৰাথমিক বিদ্যালয়ৰ দুটা শৌচাগাৰ নিৰ্মাণৰ বাবে আবণ্টিত ধনৰ পৰিমাণ 1,40,000 কিন্তু ছাত্ৰৰ শৌচাগাৰত কেৱল ৰং কৰি সম্পূৰ্ণ টকা আত্মসাতৰ অভিযোগ উত্থাপিত কৰিছিল বিদ্যালয়ৰ পৰিচালনা কমিটিৰ সভাপতিয়ে ১১৭২ নং টঙিয়া বস্তিৰ নিম্ন প্ৰাথমিক বিদ্যালয়টো দুটা শৌচাগাৰ পুনৰ নিৰ্মাণৰ বাবে 1,40,000 টকা আবণ্টন হৈছিল কিন্তু পূৰ্বতে ভাল অৱস্থাত থকাৰ পাছতো কেৱল ৰং কৰি সম্পূৰ্ণ টকা আত্মসাতৰ অভিযোগ বিদ্যালয়ৰ শিক্ষকৰ ৰিঙৰ লাগিয়া তো 1,40,000 টকা আহিছে আর স্যার এইখানে স্কুলের টিনও বদলানি হয়েছে না কিছু করা হয়েছে না জাস্ট খালি এইখানে স্যার টাইলস বদলানি হয়েছে এখানে টাইলস বদলানি হয়েছে স্যার আর এইখানে সিনথেটিক লাইন করিয়ে দিছে স্যার সিনথেটিকও আমরা স্কুলের ফিটিং হয়েছে না আর আমরা এই স্যার যে টয়লেট আছে এই টয়লেটের মধ্যে স্যার 2-3 পিস খালি টাইলস ফিটিং করিয়ে দিছে আর এইখানে ও সব মিলিয়ে স্যার 1,40,000 টাকার মাত্র প্লেটটা দেখুন স্যার প্লেটটা কত এরকম আছে কনিষ্ঠ অভিযন্তাৰ এনে কেলেংকাৰীৰ পাছতো নীৰৱ ভূমিকা অৱলম্বন কৰিছে বিধায়কে আনকি এই ঘটনা সন্দৰ্ভত সাংবাদিকৰ আগত মন্তব্য দিয়াৰ পৰা বিৰত থাকে জিলা উপায়ুক্ত বিদ্যালয় পৰিচালনা কমিটিৰ সভাপতিসকলক যেনেদৰে টকা দি মুখ বন্ধ কৰিব বিচাৰিছিল ঠিক তেনেদৰে ঘটনাটো গাপ দিয়াৰ চেষ্টা চলাইছে নেকি ধৃত কনিষ্ঠ অভিযন্তাই এইজন দুৰ্নীতিগ্ৰস্ত কনিষ্ঠ অভিযন্তাৰ বিৰুদ্ধে কি ব্যৱস্থা গ্ৰহণ কৰিব ঊৰ্ধ্বতন কৰ্তৃপক্ষই নে পূৰ্বৰ দৰে দুৰ্নীতিগ্ৰস্ত এই কনিষ্ঠ অভিযন্তাৰ কলংকিত অধ্যায়ত সাৰ পানী যোগাই আহিব জিলা প্ৰশাসনে কৰিমগঞ্জৰ পৰা ৰাহুল পালৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট ভিজন প্ৰাগ